Namaskar. Studio Moi Ritumoni Setia. Pun Protome D cross current or Dorko Kokolok, egg bikek video de Kabolo Bisarisu, Z video at your home proti social media, viral hoiporise. Sauk a video. আপোনালকে দেখা পালে এই বিশেষ ভিডিওটো এয়া আছিল জয়সা অমিত সাহৰ পুত্ৰ জয়সা আপোনালকে দেখা পালে অমিত সাহৰ পুত্ৰ জয়সাহে পতাকাখন দেখিবলৈ অমান্তি হৈছে এয়া বিশেষ ভিডিও এতিয়া সম্প্ৰতি সোশ্যাল মিডিয়াত ভাইৰেল হৈ পৰিছে আপোনালোকক বিশেষ ভিডিও দেখুৱাই আছো আপোনালকে প্ৰত্যক্ষ কৰিছে স্ক্ৰিনত আসলতে ভাৰত পাকিস্তান খেলৰ সময়ত কি ঘটিছিল ভারত পাকিস্তান খেলৰ সময়ৰ এই ভিডিও বৰ্তমান সর্বত্ৰে ভাইৰেল হৈ পৰিছে হসাকৈ জয়সাহে ভারত পাকিস্তান খেলৰ সময়ত তিৰংগা ধৰিবলৈ অস্বীকাৰ কৰিছিল নেকি এছিয়া কাপ 2022ৰ ভারত পাকিস্তান খেলৰ সময়ত তিৰংগা ধৰিবলৈ অস্বীকাৰ কৰা যেন লাগিছে ভাৰতীয় ক্ৰিকেট নিয়ন্ত্ৰণ বৰ্ড সমুকৈ বিসিসিআইৰ হসিপ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত সাহৰ পুত্ৰ জয়সাহ আৰু জয়সাহ এতিয়া বিতৰ্কৰ মাজত থুমাই পৰিছে দেওবাৰে ডুবাই আন্তৰাষ্ট্ৰীয় ক্ৰিকেট ষ্টেডিয়ামত অনুষ্ঠিত এছিয়া কাপ 2022ৰ খেলত ভাৰতে পাকিস্তানক 5 উইকেটত পৰাস্ত কৰে সেই খেলখনতে এজন ব্যক্তিয়ে জয়সাহক ৰাষ্ট্ৰীয় পতাকাখন আগবঢ়াই দিছে কিন্তু জয়সাহে ৰাষ্ট্ৰীয় পতাকা ধৰিবলৈ বিচৰা নাই সেই বিশেষ ভিডিও আপোনালোকে ইয়াত দেখিবলৈ পাইছে তাৰ পাছতে দেখিবলৈ পোৱা গৈছিল দেশজুৰি ব্যাপক চৰ্চা হোৱা বিষয়টোৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰি টিআৰএছৰ ওৱাই সতীশ ৰেড্ডীয়ে লিখিছে যে জয়সাহৰ ওপৰত তেখেতৰ আৰএছএছ পূৰ্বপুৰুষৰ প্ৰভাৱ বেছিকৈ দেখা গৈছে টিআৰএছৰ আন এজন ছচিয়েল মিডিয়া আহ্বায়ক কৃষাংকেও ভিডিঅটো শ্বেয়াৰ কৰে আৰু গুডি মিডিয়াক সমালোচনা কৰে তেও লিখিছিল যদি কোনো বিজেপি নেতাই জাতীয় পতাকা ধৰিবলৈ অস্বীকাৰ করিলে হেতেন তেতিয়া ব্যক্তিজনক বিজেপি আইটি শাখাই ৰাষ্ট্ৰ বিৰোধীৰ অভিযোগ উত্থাপন করিলে হেতেন এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে বিষয়টোৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে টিআৰএছৰ ওয়াই সতীশ ৰেড্ডীয়ে লিখিছে যে জয়সাহৰ ওপৰত তেখেতৰ আৰএছএছ পূৰ্বপুৰুষৰ প্ৰভাৱ বেছিকৈ দেখিবলৈ পোৱা গৈছে টিআৰএছৰ আন এজন ছচিয়েল মিডিয়া আহ্বায়ক কৃষাংকেও ভিডিঅটো শ্বেয়াৰ কৰিছে আৰু ভিডিঅটো শ্বেয়াৰ কৰি গুডি মিডিয়াক সমালোচনা কৰিছে তেওঁ লিখিছে যে যদি কোনো বিজেপি নেতাই ভাৰতীয় পতাকা ধৰিবলৈ অস্বীকাৰ কৰিলে হেতেন তেতিয়া ব্যক্তিজনক বিজেপি আইটি শাখাই ৰাষ্ট্ৰ বিৰোধীৰ অভিযোগ উত্থাপন কৰিলে হেতেন আৰু গুডি মিডিয়াত বিষয়টো দিনজোৰা কাৰ্যসূচীৰে চৰ্চাৰ মূল বিষয় হৈ পৰিল হয় সৌভাগ্যক্ৰমে তেওঁ অমিত শাহৰ পুত্ৰ হল তাৰ বাবেহে বাছি গল বুলি এতিয়া তেওঁ উল্লেখ কৰিছে কংগ্ৰেছ নেতা গৌৰৱ গান্ধীয়ে টুইটযোগে প্ৰশ্ন কৰিছে যে জয়সাহে তিৰংগা ধৰিবলৈ কিয় অস্বীকাৰ কৰিছিল ভাৰতীয় পতাকাৰ প্ৰতি এনেধৰণৰ আচলতে ঘৃণা কিয় বুলি তেওঁ এতিয়া প্ৰশ্ন উত্থাপন কৰিছে কেৱল ৰাজনৈতিক নেতাই নহয় বৰঞ্চ আন বহুতো সমালোচকেও টুইটযোগে এতিয়া জয়সাহৰ বিৰুদ্ধে মত প্ৰকাশ কৰিছে আৰু সমালোচনা কৰিছে জয়সাহক আপোনালোকে স্ক্ৰীনতে দেখিবলৈ পাইছে কিদৰে সমালোচকসকলে আচলতে সমগ্ৰ বিষয়টোক লৈ নিজৰ মতামত দাঙি ধৰিছে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আপোনালোকক সেই বিশেষ ভিডিঅ' যি ভিডিঅ'ত জয়সাহ আছিল আৰু ৰাষ্ট্ৰীয় পতাকাখনক যে ধৰিবলৈ অমান্তি হৈছিল সেই বিশেষ ভিডিঅ' যি ভিডিঅ' সম্প্ৰতি ছচিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে বিভিন্নজনে আচলতে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু বিভিন্নজনে কৈছে সমালোচনা কৰিছে যে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহৰ পুত্ৰ বুলিহে আচলতে বাছি গৈছে তাৰ পাছতে দেখিবলৈ পোৱা গৈছে বিৰোধীসকলেও এনেদৰে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিভিন্নজনে আচলতে টুইটযোগে হওক ছচিয়েল মিডিয়াতে হওক সকলোতে এতিয়া সমালোচনা কৰিবলৈ দেখিবলৈ পোৱা গৈছিল পুনৰবাৰ আমি সেই বিশেষ ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াইছোঁ